হেই গাইছ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। মই যিখিনি মৰম পাইছোঁ ইমান বছৰে অসমবাসী ৰাইজৰ পৰা, মোৰ কাৰণে এইটো বহুত ডাঙৰ আশীৰ্বাদ, আৰু তাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিম সদায় এন কে প্ৰডাকশ্যন দেৱ বৰকটকী দেৱদা, আৰু লগতে আমাৰ সময়ত যিহেতুকে ডাইৰেকশ্যন দিছিলে ৰাজেশ ভূঞাদা, গতিকে তেওঁলোকক সদায় চিৰকৃতজ্ঞ, মোৰ ফালৰ পৰা সদায় চিৰকৃতজ্ঞ, কিয়নো তেওঁলোকে মোক যিমানখিনি স্কোপ দিছিলে, যিমানখিনি মোক সুবিধা কৰি দিছিলে, নাচে গানে বা অভিনয়ৰ ক্ষেত্ৰত হওক, একদম গুৰিৰ পৰা পাইছে মোক। গতিকে মোৰ কাৰণে সেইখন এন কে প্ৰডাকশ্যন মোৰ ঘৰ, মোৰ কাৰণে মোৰ মন্দিৰ, গতিকে মই বহুত বেছি সন্মান কৰোঁ, শ্ৰদ্ধা কৰোঁ। নতুন ৰূপত জানমণি আকৌ এবাৰ আহিছে, এন কে প্ৰডাকশ্যনে আকৌ এবাৰ ৰাইজলৈ আগুৱাই আনিছে। জানমণিখন জানিবলৈ পাই খুবেই বেছি ভাল লাগিছে, আৰু মোৰ বাবে আচলতে খুবেই কি ক'ম আৰু, ইমোশ্যনৰ এটা মানে ভিতৰৰ পৰা এটা মানে ভাল লগা নাম, যিহেতুকে ইমান বছৰে অসমবাসী ৰাইজে মোক জানমণি হিচাপেই মোক মৰম দি আহিছে, মোৰ কাৰণে যথেষ্ট ডাঙৰ কথা। আৰু ভাল লাগিছে নতুন দুগৰাকী অভিনেত্ৰীক আগবঢ়াই আনিছে, মোক যেনেকৈ এটা সময়ত স্কোপ দিছিলে, গতিকে এইবছৰ অষ্ট্ৰিয়ানা আৰু অঞ্জু বুলি এগৰাকী খুবেই ভাল অভিনেত্ৰী, গতিকে মই ভাবোঁ যে ৰাইজে তেওঁলোককো খুব সুন্দৰকৈ আঁকোৱালি ল'ব। আৰু এইবাৰ জানিব পাইছোঁ যে ডাইৰেকশ্যনত উদয় শংকৰ দত্ত আছে, গতিকে ইমান বছৰে উদয় দায়ে খুব ধুনীয়া ধুনীয়া গীতবোৰ ভিডিঅ'ত ডাইৰেকশ্যন দি পেলাই অসমবাসীক খুব ধুনীয়া ধুনীয়া গিফ্ট দিছিলে, গতিকে এইবাৰ তেখেতে অভিনয় মানে ষ্টৰিটোতো তেখেতে ডাইৰেকশ্যন দিছে, মই ভাবোঁ যে খুব ভাল কাম কৰিছে চাগে উদয় দাই, যিহেতুকে পুৰণা অভিজ্ঞতা তেখেতৰ আছে। মোৰ ফালৰ পৰা এটাই আশা কৰিলোঁ যে যেনেকৈ মোক আঁকোৱালি লৈছিলে অসমবাসী ৰাইজে, তেনেকৈ যাতে এইবছৰ নতুন জন্মনিখনো খুব ধুনীয়াকৈ আঁকোৱালি লৈ মৰম দিয়ে।